হয়, আসলে আমি গুৱাহাটী বিশ্ববিদ্যালয়ত আমি যোৱা বছৰ আমি নামভৰ্তি কৰিছিলোঁ। আমাৰ যিহেতু আমাৰ ঘৰুৱা ইনকাম 2 লাখ টকাৰ তলত হয়, 2 লাখ টকাৰ তলৰ ইনকামবিলাক আপোনালোকেও জানে গভৰ্মেণ্টে প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত নামভৰ্তি বিনামূলীয়া কৰি দিয়ে। কিন্তু যোৱা বছৰ চাগে এই নটিচখন দিয়া নাছিল বাবে অথৰিটিয়ে আমাৰ পৰা পইচাটো লৈ ল'লে। কিন্তু যেতিয়া গভৰ্মেণ্টে নটিচখন দিলে যে মানে পি জিৰ কাৰণেও এডমিশ্যন ফিজটো ফ্ৰী হ'ব, তাৰপিছত ইউনিভাৰ্চিটি অথৰিটিয়ে আমাৰ পৰা উপযুক্ত নথি পত্ৰ, বেংক একাউণ্ট সম্পূৰ্ণবোৰ ডিটেইলছ আমাৰ পৰা লৈ ল'লে যাতে আমাক পইচাবোৰ ঘূৰাই দিব পাৰে। আমি এই বস্তুখিনি কৰিছিলোঁ, আমি অক্টোবৰৰ আগতে আমি গোটেইখিনি জমা দি আমি সমাপ্ত কৰিলোঁ। কিন্তু আজি চাওক, আজি 9 মাহ 10 মাহ হৈ গ'ল আৰু আমি নতুন এডমিশ্যন ল'বৰে হ'ল থাৰ্ড ছেমিষ্টাৰত, কিন্তু আজিলৈকে আমি পইচাসমূহ সম্পূৰ্ণ ঘূৰাই পোৱা নাই। যোৱা 20-30 দিনমান আগত আমাক সম্পূৰ্ণ পইচাৰ মাত্ৰ 15% ঘূৰাই দিছে। গতিকে আমি বিচাৰোঁ যে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষই আমাক অতি সোনকালে আমাৰ পইচাসমূহ ঘূৰাই দিয়ে। তেওঁলোকৰ ওচৰলৈ আমি যেতিয়া গৈছিলোঁ, তেওঁলোকে কৈছিলে যে গভৰ্ণমেণ্টৰ ফালৰ পৰা পইচা অহা নাই। তো আমি ভাবিলোঁ আমি ছাত্ৰ সমাজ লগ হৈ কিনে আমি এবাৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক আমি এবাৰ তেওঁৰ লগত আমি কেইবাৰমান সাক্ষাৎ কৰোঁ। কিন্তু যেতিয়া আমি কাইলৈ আমি মাননীয় শিক্ষামন্ত্ৰী মহোদয়ক সাক্ষাৎ কৰিলোঁ, তেখেতে জনায় যে তেখেতসকলে বাৰে বাৰে কৰ্তৃপক্ষলৈ মেইল কৰি ডাটা বিচাৰি থকাৰ পিছতো তেওঁলোকে ডাটাসমূহ সময়মতে দিয়া নাছিল। যিহেতু মানে তেওঁলোকৰ গভৰ্ণমেণ্টৰ এটা টাইম লিমিট থাকে তেওঁলোকে সেই পইচাটো চেংচন কৰি দিবলৈ, গতিকে সেই সময়খিনিৰ আগত অথৰিটিয়ে গোটেইখিনি ষ্টুডেণ্টক ডাটা দিব পৰা নাছিল, যাৰ বাবে হয়তো আজি আমি ছাত্ৰ সমাজ বঞ্চিত হৈছোঁ। গতিকে আমি আশা ৰাখিম যে কৰ্তৃপক্ষ আৰু চৰকাৰ অতি সোনকালে আলোচনাত মিলিত হৈ কিনে আমাক আমাৰ উপযুক্ত পইচাসমূহ আমাক অতি সোনকালে ঘূৰাই দিয়ে, কাৰণ আমি বহুত দূৰ দূৰণিৰ পৰা আহিছোঁ, আমি ইয়াত আছোঁ, আমাৰ ঘৰতো বহুত আৰ্থিক অৱস্থা ইমান ভাল নহয়, সেইবাবেতো আমি প্ৰজ্ঞান ভাৰতী আঁচনিৰ অধীনত নামভৰ্তি কৰিছোঁ। গতিকে আমি আশা কৰিম যে অতি সোনকালে গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষ আৰু চৰকাৰে আমাৰ এই সমস্যা সমাধানত গুৰুত্ব প্ৰদান কৰিব। মানে এপ্লাই কৰা 730 জন যাতে ষ্টুডেণ্ট আছে, তাৰ ভিতৰত যিসকলে SBI ব্ৰাঞ্চৰ আছে, SBI ব্ৰাঞ্চত একাউণ্ট খোলাসকলে পাৰমিনেণ্টে পইচাটো পালে, সিহঁতে 1800 টকা এটা পালে। তো বাকী বেংক একাউণ্টৰ মানে বহুতে এতিয়ালৈ পোৱা নাই, আৰু 1800 টকা যে দিলে আমি টোটেল, ধৰক মই কমাৰ্চ ডিপাৰ্টমেণ্টৰ হয়, মই 8000 টকা দি কিনে এডমিশ্যনটো লৈছোঁ, যে নিয়মমতে অথৰিটিয়ে 1400 টকা তাৰ পৰা কাটি কিনে আমাক 6400 টকা এটা ঘূৰাই দিব লাগে। এতিয়া 6400 টকা ঠাইত আমাক ঘূৰাই দিছে মাত্ৰ 1800 টকা। সেই কথা যদি আমি সুধিবলৈ গ'লোঁ, অথৰিটিয়ে কোৱা মতে আমাক অথৰিটি কেনো চৰকাৰৰ ফালৰ পৰা পইচাটো দিয়া নাই, চৰকাৰে এতিয়া কিহৰ কাৰণে পইচাটো দিয়া নাই অথৰিটিয়ে সেইটো বস্তু আমাক জনোৱা নাই। কিন্তু অথৰিটিয়ে কৈছে যে 40% ধন ঘূৰাই দিছে ফ্ৰী হেভাৰৰ কাৰণে। সেই 40% ধনৰো অথৰিটিয়ে কি কৈছে যে 1400 টকা এটা ফ্ৰী হেভাৰ নামত যে কাটা যে হয় সেইটো কাটা বুলি ক'লে। এতিয়া কথাটো এনেকুৱা ধৰণৰ হ'ল যে আমাৰ 8000 টকাটো এডমিশ্যন ল'লোঁ, গভৰ্ণমেণ্টৰ ফালৰ পৰা 40% আহিল, 40%ও 1400 টকা এটা এক্সট্ৰাকৈ অথৰিটিয়ে কাটিলে, বস্তুটো এনেকুৱা ধৰণৰ হ'ল। সেইটো মানে উচ্চগত এটা ভুল হৈছে। আৰু কটন বিশ্ববিদ্যালয় আৰু ডিব্ৰুগড় বিশ্ববিদ্যালয় কেতিয়াবা ফ্ৰী হেভাৰ সম্পূৰ্ণ ধন ঘূৰাই পালে, কিন্তু আমাৰ গুৱাহাটী বিশ্ববিদ্যালয় এতিয়ালৈ কিহৰ কাৰণে পোৱা নাই, এইটো এটা হাতৰ হৈ আছে আমাৰ কাৰণে। আৰু আমি এইটোৱে দাবী জনাব বিচাৰোঁ যে ভুলটো কাৰ নাজানো, চৰকাৰৰ ভুল নাই, কৰ্তৃপক্ষৰ ভুল নাজানো, কিন্তু ছাত্ৰ ছাত্ৰীসকলে যিখিনি প্ৰাপ্য সেইখিনি যিমান পাৰি সোনকালে গতাই দিব লাগে। আৰু তৃতীয় ষান্মাসিকতো যিহেতু আমাৰ ফ্ৰী হেভাৰৰ স্কিমটো থাকিব, তৃতীয় ষান্মাসিকত যাতে এনেকুৱা ধৰণৰ খেলি মেলি যাতে নহয় সেইটো আমি আশা কৰিছোঁ।